কবিতাৰ শিৰোনাম সপোন সপোন যেন লগা সঁচা কথাবোৰ। কথা প্ৰিয়ংকা কলিতা, আবৃত্তিকাৰ বাস্তৱ প্ৰীতম বৰা। এজাক সোণোৱালী বৰষুণ হৈ আহিছ তই, মোৰ সকলো দুখ নিজৰ লগত লৈ যাবলৈ আহিছ তই। কলীয়া ডাৱৰৰ পাছৰ ফৰকাল আকাশখন মোৰ বাবে তয়েই, কিনকিনীয়া বৰষুণ জাকৰ পাছৰ ৰামধেনুখনো তয়েই, নেৰা নেপেৰা বৰষুণ জাকৰ পাছৰ ৰ'দ কাছলিও তয়েই। মোৰ জোনাকো তই, প্ৰভাতী সুৰুজো তই, তোৰ পৰাই আৰম্ভ হৈছে মোৰ সুখ, আশা, ভৰসা আৰু এমুঠি মিঠা সপোন। এই যে হাঁহিটো দেখিছ, এইটোতো তয়েই দিয়া। নতুনকৈ জীয়াই থকাৰ ইচ্ছাকণ দিছো, তাতকৈনো আৰু মোক কিমান দিবি? মোক সোমাবলৈ যে তই কিমান বলিয়ালি কৰ, মোক খং উঠাই যে কিমান ৰং পাৱ, আৰু যে কিমান কি। খং উঠে, কিন্তু বহুত ভাল লাগে। ভাল লাগে তোৰ এই বলিয়ালিবোৰ। এইবোৰৰ বাবেইতো মই জীয়াই আছো। এইবোৰ নহ'লে মোৰ অস্তিত্ব যেন ক'ৰবাত হেৰাই যাব। ভাল লাগে এই সপোনবোৰ, এই সপোন সপোন লগা সঁচা কথাবোৰ। মোক এই সপোনৰ পৃথিৱীতে থাকিব দে, বহুত সুখী মই ইয়াতেই। তই অহাৰ পাছত দুখবোৰ যেন ক'ৰবাত হেৰাই গ'ল, আকৌ তাহাঁতক কিন্তু মোৰ ওচৰত আহিব নিদিবি। কাবৌ কৰিছো তোক, সদায় এনেকৈ থাকিবি, তয়ো মোৰ লগত আৰু ময়ো তোৰ লগত, সদায়ৰ পাছতো।